মহানগৰী বন্দাত হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে দুদিনত দুটি কণমানিৰ সলিল সমাধি কৰিছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত পৰি মৃত্যু হৈছে শিশু দুটিৰ দেওবাৰে মৃত্যু হৈছিল আলফাছ উদ্দিনৰ আৰু আজি সলিল সমাধি ঘটে জিয়াৰ লালিৰ বন্দাৰ খেৰবাৰীত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো দুদিনত দুটি শিশুৰ মৃত্যুক লৈ এতিয়া অঞ্চলজুৰি শোকৰ ছা Now that boy is Bonda, not putting a pretty funny. Bassato, Kalanta, কিছু মোর লড়া টুকত গল কত গল এনেকা কইছে এই সন্দৰ্ভত হবিকে জনাব আমাৰ সাংবাদিক অজয় বৰ্মনে অজয় আপোনাৰ আছৰ লাহিছ ঘটনা সন্দৰ্ভত জানিব বিচাৰিম দুদিনত দুখৰ ঘটনা দুটা ক হিখুৰ হলি সমাধি ঘটিছে হনিতকে প্ৰিয়ংকা মহানগৰী আজি বুন্দা কেৰবাই অঞ্চল আছে কেৰবাই অঞ্চলত একিদৰ বিধৰ ঘটনা সংঘটিত হৈছে জুৱাকালি এটা কণমানি যি বাহনী পানীত ফেলি থকা অৱস্থাত ওচৰতে ফেলি থকা অৱস্থাত বাহনী পানীত পৰি মৃত্যু হৈছে আৰু আজি দিনটো ৰাতিপুৱা প্ৰায় 9:30 বজাত আন এটি কণমানি ফেলি থকা অৱস্থাতে এই স্থানত বাহনী পানীত পৰি মৃত্যু হৈছে কিন্তু এটা কথা উল্লেখ কৰিবলৈ যে পিতৃ মাতৃ কাষত থকা অৱস্থাতে মাতৃয়ে আমি জানিব পৰা মতে স্থানীয় লোকৰ ভাষ্য অনুসৰি জানিব পৰা মতে তেওঁ মাতৃয়ে আজি ছাগলীৰ কাৰণে কিছু খেৰ বা কিছু পাত যোগাৰ কৰিবলৈ গৈছিল আৰু কণমানিটো কাষতে আছিল কিন্তু কিছু সময় মাতৃ অলপ দূৰ আঁতৰি যোৱাত সেই ঘটনাটো সংঘটিত হৈছে আৰু দেওবাৰে ঠিক তেনেদৰে পিতৃ কাষত থকা অৱস্থাতেই যি 1.5 বছৰে আলতাফ উদ্দিন নামৰ শিশুটি এখন নাওত উঠি আছিল আৰু নাওৰ পৰা পৰি সলিল সমাধি ঘটিছিল আৰু আজি ৰাতিপুৱাই 9:30 বজাতে আন এটি শিশু যাৰ নাম জিয়াৰু লালি যাৰ প্ৰায় 3 বছৰীয়া হৈছে 3 বছৰীয়া শিশুটি মাতৃ কাষত থকা অৱস্থাতে হয় নিশ্চয়কৈ অজয় ক'ব লাগিব যে যিহেতু সৰু ল'ৰা ছোৱালী আৰু মাক দেউতাকৰ সন্মুখতে এনেদৰে দুৰ্ঘটনা সংঘটিত হৈছে গতিকে চকুৰ আঁতৰ কৰিব নালাগে কিন্তু তথাপিতো জানিব বিচাৰিম দুখৰ ঘটনা ইতিমধ্যে সংঘটিত হৈছে সকলোৱে সাৱধান হৈ থাকিব লাগে তথাপিতো জানিব বিচাৰিম দুটা শিশুৰ ইতিমধ্যে মৃত্যু হৈছে কিমান বয়স আছিল দুয়োটাৰ হয় নিশ্চয়কৈ প্ৰিয়ংকা যিহেতুকে দিন হাজিৰা কৰা বা দুটি পৰিয়াল আছিল তেওঁলোকে নদীৰ কাষতে তেওঁলোকে ঘৰ বান্ধি কিনে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছিল আৰু ঠিক যি যোৱাকালি যিগৰাকী শিশুৰ মৃত্যু হৈছে তেওঁৰ নাম আছিল আলতাফ উদ্দিন আৰু তেওঁ 1.5 বছৰ বয়স আছিল আৰু আজি যিগৰাকী ৰাতিপুৱাৰ ভাগত মৃত্যু হৈছে সেই শিশুটিৰ নাম জিয়াৰ লালি তেওঁ 3 বছৰীয়া বুলি জানিব পৰা গৈছে প্ৰিয়ংকা হয় ধন্যবাদ জনাইছো অজয়